নমস্কাৰ মই ৰুবি স্বাগত জনাইছোঁ আপোনালোকক মোৰ চেনেললৈ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আজিৰ ভিডিঅ'টোত মই আপোনালোকক এছিয়েটিক লিলি পটিং মিক্স মানে কেনেকুৱা মাটিত ৰুব লাগে আৰু ইয়াৰ কেনেধৰণৰ যত্ন ল'ব লাগে তাৰ বিষয়ে অলপ ক'ম ইয়াৰ চাইণ্টিফিক নাম লিলিয়াম অতাম সেয়ে ইয়াক লিলিয়াম বুলিও জনা যায় এজোপা গছত এনেকৈ চাৰিপাহ পাঁচপাহমানকৈ ফুল ফুলে এই ফুলবোৰ বহুত ডাঙৰ ডাঙৰ হয় একদম ব্ৰাইট কালাৰৰ হয় ইয়াক হালধীয়া গুলপীয়া ৰঙা বগা কমলা আদি বেলেগ বেলেগ ৰঙত পোৱা যায় আৰু হাইব্ৰীড যিবিলাক আজিকালি মিক্স কালাৰতো থাকে দুই তিনিটা কালাৰ মিক্স কৰি হাইব্ৰীড প্ৰজাতিৰো পোৱা যায় এই ফুলবিলাকৰ কোনো গোন্ধ নাথাকে কিন্তু বহুত ধুনীয়া হয় দেখিবলৈ ডাঙৰ ডাঙৰ ফুলে আৰু ই আলুৰ পৰা হয় আলুৰ পৰা গজাব পাৰি ইয়াক ইয়াৰ প্ৰটিং মিক্স হিচাপে মই লৈছোঁ ফিফটি পাৰ্চেণ্ট মাটি টুৱেণ্টি ফাইভ পাৰ্চেণ্ট নদীৰ বালি আৰু টুৱেণ্টি ফাইভ পাৰ্চেণ্ট শুকান গোবৰ গোবৰৰ সলনি আপোনালোকে কেঁচুসাৰ ব্যৱহাৰ কৰিব পাৰে এই এচিয়াটিক লিৰিটো কোমল বালিচহীয়া মাটিত ভাল হয় সেইকাৰণে মাটিৰ লগত বালি মিলোৱাটো জৰুৰী এই মাটিটো কোমল কৰে লগতে এক্সট্ৰা পানীখিনি ওলাই যোৱাটো সহায় কৰে ইয়াক ৰুবৰ কাৰণে এনেকুৱা তলত ফুটা থকা টাব ল'ব আৰু ফুটাটোত শিলগুটি বা ইটাৰ টুকুৰা দি এনেকৈ বন্ধ কৰি ল'ব নহ'লে ইয়াত মাটি সোমাই ফুটাটো বন্ধ হৈ যায় আৰু এক্সট্ৰা পানীখিনি ওলাই যাব নোৱাৰা কৰে ইয়াত এতিয়া মাটি এনেকৈ তলত লদা অলপ দি লৈছোঁ এইটো জৰুৰী নহয় আপোনালোকে ইচ্ছা কৰিলে দিব পাৰে এনেকৈ দি ল'লে ড্ৰেইনেজ ছিষ্টেমটো ভাল হয় এক্সট্ৰা পানীখিনি ওলাই যোৱাত সুবিধা হয় পানী জমা থাকিলে আলুটো পচি যাব আৰু গছজোপা মৰি যাব সেইকাৰণে ইয়াত পানী দিয়াটো যিমান জৰুৰী এক্সট্ৰা পানীখিনি ওলাই যোৱাটো সমানেই জৰুৰী ফুলি শেষ হোৱাৰ পিছত ইয়াৰ আলুটো নেক্সট ইয়েৰৰ কাৰণে ৰাখি দিব পাৰি ইয়াৰ আলুটো নেক্সট ছিজনৰ কাৰণে কেনেকৈ সংৰক্ষণ কৰিব লাগে তাৰো ভিডিঅ' এটা মই আপলোড কৰিম আপোনালোকে যিসকলে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব তেতিয়া মই নেক্সট যিবোৰ ভিডিঅ' আপলোড কৰিম চাবলৈ আপোনালোকৰ সুবিধা হ'ব এতিয়া ইয়াৰ পুলিটো এনেকৈ টানি উলিয়াই ল'ব ইয়াত যিখিনি মাটি লাগি থাকে সেই মাটিখিনিৰ সৈতে টাবত বহাব মাটিখিনি এৰুৱাই পেলাই নিদিব এই মাটিখিনি এৰুৱাই একেবাৰে বেলেগ মাটিত ৰুই দিলে গছজোপা নুফুলা হয় ৰৈ যায় এইটো চক লগা বুলি কয় কিয়নো একেবাৰে নতুন মাটিত সিহঁতক এডজাষ্ট কৰিবলৈ অকণমান সময় লাগে সেয়ে নাৰ্চাৰীৰ পৰা যিকোনো পুলি আনিলেও কেতিয়াও তলৰ মাটিটো এৰুৱাই পেলাব নালাগে যিটো মাটি লাগি আহে সেই মাটিটো সৈতে ৰুব লাগে এই এচিয়াটিক লিৰিৰ আলুটোও কিনিবলৈ পোৱা যায় যদি আপোনালোকৰ লোকেল মাৰ্কেটত এভেইলেবল নহয় তেতিয়া অনলাইনো কিনিব পাৰে আৰু তেনেকৈ আলু লগাই যদি ডাঙৰ টাবত দুই তিনিটা একেলগে ৰুব পাৰে আৰু এনেকৈ পুলি সৰু পুলি আনিলেও এটা টাবত ডাঙৰ টাব হ'লে দুই তিনিটা পুলি একেলগে ৰুব পাৰে ৰুই হোৱাৰ পিছত প্ৰথমবাৰ সৰহকৈ পানী দিব কিয়নো মাটিখিনি শুকান হৈ থাকে একেবাৰে প্ৰথমবাৰ পানী মাটিখিনি ভালকৈ এনেকৈ তিয়াই ল'ব তাৰপিছত আৰু ডেইলি এবাৰকৈ পানী দিলেই হয় বহুত বেছি পানী দিয়াৰো প্ৰয়োজন নাথাকে ইয়াত এতিয়া এই টাববিলাক ৰ'দ পৰা জেগাত ৰাখিব দিনটোত কমেও ছঘণ্টামান ৰ'দ পৰিব লাগে ৰ'দ নপৰা ছাঁ জেগাত ৰাখিলে গছবোৰ বেঁকা হৈ যাব ৰ'দৰ ছাইডলৈ ৰ'দ বিচাৰি গছবোৰ বেঁকা হৈ যায় সেয়ে ইয়াক পূৰা ৰ'দ পৰা জেগাতহে ৰাখিব লাগে আৰু ফুলাৰ পিছত ইয়াক ছাঁ ফোৱা জেগাত ৰাখিব নহ'লে ফুলবিলাক সোনকালে শুকাই যাব আশা কৰোঁ আপোনালোকৰ ভাল লাগিল ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ